যদি আপোনাৰ মতামত মোৰ সৈতে মিলে তেতিয়াহ'লে প্লিজ কমেণ্ট বক্সত কমেণ্ট কৰিব। কথাটো হ'ল যে আজি অলপমান দিন ধৰি পেলাই আমি ফেচবুকটোত হয়তো মন কৰিছোঁ যে ফেচবুকত ইমান বেয়া বেয়া কথা, ইমান অশ্লীলতাৰ লগাই কিছুমান জীয়ৰী আৰু কিছুমান মহিলাই ভিডিঅ'বোৰ আপলোড কৰে, একেবাৰে চাব নোৱাৰা পৰিস্থিতি। আৰু সেই মহিলাসকলক আমাৰ সমাজখনে কৰিবলগা কি আছে বুলি বাৰু আপুনি ভাবে? আৰু সেই মহিলাসকলে ইমান বেছি মানে চাব নোৱাৰা পোচাক পৰিধান কৰি পেলাই ভিডিঅ'টো আপলোড কৰিবলৈ অকণ মানুহ যিহেতু কুণ্ঠাবোধ নকৰে, তেওঁলোকক আৰু কৈ পেলাই লাভ নাই। আৰু কিছুমান ট্ৰলাৰে ইমান বেছি বেয়াকৈ তেওঁলোকক ট্ৰল কৰা পাছতো তেওঁলোকৰ 1% যিহেতু গা নলৰিলে, আপুনি মই যদি তেওঁলোকৰ ওচৰত যদি একো একশ্যন নলওঁ তেতিয়াহ'লে তেওঁলোকে এনেকুৱা কিছুমান ভিডিঅ' বনাবলৈ সাহস পাই গৈ থাকিব। আৰু তেওঁলোকে এনেকুৱা কিছুমান ভিডিঅ' বনোৱাৰ পাছত আমাৰ কি হ'ব, উঠি অহা প্ৰজন্মৰ কি গতি হ'বনো? আৰু তেওঁলোকে তেওঁলোকৰ নিজৰ সন্তানটিৰ কাৰণেতো অকণমানো চিন্তা নকৰেই, যদি আমিও নকৰোঁ তেতিয়াহ'লে কি হ'বনো? আৰু আমাৰ নিচিনা কিছুমান সচেতন ব্যক্তিয়ে যদি 1000 জনেও যদি সেই পেজবোৰ বা সেই ভিডিঅ'বোৰত যদি ৰিপৰ্ট মাৰিবলৈ ধৰে তেতিয়াহ'লে হয়তো তেওঁলোকে ভিডিঅ' বনাবলৈ আৰু সাহস গোটাব মোৰ বোধহয় নাপাৰিব। চ' যদি পাৰে প্লিজ 1000 জন হ'লেও সেই যিসকলে বেয়া ভিডিঅ' বনায় মনে মনে সেই ভিডিঅ'সমূহ মানে নাচায়, যদি 1000 জনেও ৰিপৰ্ট মাৰি যায় বা ভিডিঅ'টো চাই পেলাইও যদি ৰিপৰ্ট মাৰি যায় তেতিয়াহ'লে হয়তো তেওঁলোকে আৰু ভিডিঅ' বনাবলৈ সুবিধা নাপাব। আৰু তেওঁলোককনো কৈ কিমান কম, কিমান কম আপোনালোকে গম পাইছে, হয়তো টোলাৰসকলৰ ভিডিঅ' চাইছে, টোলাৰসকলে কিমান বেছি বেয়াকৈ কয়, মানে কাণেৰে শুনিব নোৱাৰা অৱস্থাত তেওঁলোকে কথাটো কয়, তেওঁলোকে ভিডিঅ'বোৰ বনায়, তথাপিও তেওঁলোকে গা নলৰে। আৰু কি বুলি ক'ম, তেওঁলোকৰ সন্তানক কি শিক্ষা দিব হয়তো নাজানো। তেওঁলোকৰ যিসকলে ভিডিঅ' তেওঁলোকৰো এটা পৰিয়াল আছে, পৰিয়াল নোহোৱাকৈনো এগৰাকী অসমীয়া বোৱাৰী বা জীয়ৰী কেতিয়াও কি বুলি ক'ম সম্পূৰ্ণ নহয়, নিশ্চয় পৰিয়াল। আৰু তেওঁলোকৰ অকণমানো বেয়া নালাগেনে যে তেওঁলোকৰ সন্মুখত যিজন মানুহ থাকে তেওঁলোকৰ ওচৰত ওলাবলৈ অকণমানো বাৰু বেয়া নালাগেনে? কি ক'ম আৰু, সেয়াই কি তেওঁলোকৰ সন্তানক কি শিক্ষা দিওঁ না দিয়ে নাজানো ক'বলৈ, কাৰণ যদি মাক দেউতাকে ভাল কাম কৰে তেতিয়াহ'লে সন্তানেও ভাল কৰিব, যদি মাক দেউতাকে তেনেকুৱা হয় সন্তানৰ পৰা কি আশা কৰিব পৰা যায় নহয় জানো? আৰু আজিকালি যে খুব টোপনি আহিছে নি, আৰু আজিকালি যে খুব সোনকালে ছোৱালীবোৰ বা ল'ৰাবোৰে বিয়া পাতিবলৈ লৈছে, তাৰে একো একোটা কাৰণ হ'ল আমাৰ এই অসমৰ অসমীয়া সমাজৰ কেইগৰাকীমান বোৱাৰী আৰু কেইগৰাকীমান জীয়ৰীৰ কাৰণে। আৰু উঠি অহা প্ৰজন্ম ভৱিষ্যতে কিমান বেছি বেয়ালৈ গৈ আছে মানে সেইটো ভাবিব নোৱাৰা পৰিস্থিতি হ'বলৈ গৈ আছে, মানে কি বুলি ক'ম আৰু। আৰু তেওঁলোকক কৈ লাভ নাই। এক ছেকেণ্ড, ফোন এটা আহিছে, চৰি, ফোন এটা আহি গৈছিলে। আৰু তেওঁলোকক কৈ লাভ নাই, আমাৰ সচেতন নাগৰিকসকলেই 1000 জন হ'লেও অন্তত তেওঁলোকৰ সেই চেনেলবোৰত ৰিপৰ্ট মাৰিবলৈ চেষ্টা কৰক। অ'